আজি রেডিসন ব্লুয়ে ইয়াত একটা সাইক্লিংয়ের র্যালি করেছে। ময়ো আজি দেখিল যে একটা ভাল চান্স, ময়ো আজি বাইর ওলাই আইসো সাইকেলত মানুষখিনির লগত যাবলে। মই সদায় ভাবো যে আমার অসমের মানুষ ফিজিক্যালি সদায় ফিট থাকক, গুয়াহাটির মানুষ সদায় ফিট থাকক, ফিজিক্যাল অ্যাক্টিভিটিত পার্ট লৈ থাকক। বিশেষভাবে আমার আজি আরক্ষীর বহুতখিনি বিষয়াকর্মী সকলো মূর লগত আছে, মই এওঁলোককো এটা মূর বিশ্বাস যে তেওঁলোকে সদায় ফিজিক্যালি ফিট থাকিব আর অসমৰ ৰাইজৰ হৈ যিখিনি কাম কৰিব পাৰে ফিজিক্যালি ফিট হৈ তেওঁলোকে তাতকে বহু বেছি কৰিব পাৰিব। ধন্যবাদ। নাই, আমি এনেকুৱা অনুষ্ঠানবিলাকক আমি আগবঢ়াব লাগিব। একেলে আপোনালোকে জানে যে আজিকালি ফিটনেস হেলথটো ইমান ইম্পৰ্টেণ্ট বস্তু। আমি বেমাৰ হোৱাৰ পিছতো বহুত হাজাৰ টকা খৰচা কৰি, লাখ টকা খৰচা কৰি মানুহ ট্ৰিটমেণ্ট কৰে। আজিকালি হেলথটো বহুত ডাঙৰ ইণ্ডাষ্ট্ৰি হৈ গৈছে, কিন্তু ফিটনেছটো এটা ডাঙৰ বস্তু আৰু আমি তাৰ কাৰণে এটা কিবা সময় দি পেলাই কৰিবলগীয়া নহয়। বহুতকেইটা বস্তু আমি আগৰ পৰা কৰি আছিলোঁ, কিন্তু আজিকালি নতুন মডাৰ্ণ লাইফত বহুতকেইটা বস্তু আমি নকৰোঁ। গতিকে চাইক্লিং আমাৰ গুৱাহাটী নিচিনা ঠাইত ট্ৰাফিকৰ কাৰণেও বহুত চলিউশ্যন হয়। যদি বহুত মানুহ যদি যি ডিষ্টেঞ্চ চাইক্লিং কৰিব পাৰে অফিচত বজাৰত, আৰু তাৰ কাৰণে আমাৰ চৰকাৰৰ ফালৰ পৰা এটা ব্যৱস্থাও কৰিব লাগিব, যেনেকুৱা ডেডিকেটেড লাইন হয় চাইক্লিঙৰ কাৰণে ছেফ হয়। গতিকে ফিটনেছ, চাইক্লিং, হেলথ কনচিয়াছ সেইকেইটাকেইটা বস্তু, আপোনাৰ চাইক্লিং ডে হওক, য়োগা ডে হওক, এইকেইটা গোটেইটো আমাৰ ছচাইটিত যিমান অনুষ্ঠান আছে সকলো আহি পেলাই আগবাঢ়ি নিলে আৰু খুব ভাল হ'ব বুলি আমি আশা কৰিছোঁ।